নমস্কাৰ, এছামিজ জিকে চেনেললৈ স্বাগতম জানাইছোঁ। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোত অসম চৰকাৰৰ পৰা মুকলি হ'বলগীয়া 35,000তকৈ অধিক ভেকেঞ্চি পোষ্টৰ কাৰণে গুৰুত্বপূৰ্ণ কেইটিমান অসমীয়া সাধাৰণ জ্ঞানৰ প্ৰশ্ন লৈ আহিছোঁ। এই প্ৰশ্নসমূহ আগন্তুক অসমত হ'বলগীয়া সকলো ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে সহায় হোৱাকৈ প্ৰস্তুত কৰা হৈছে। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাব। প্ৰথম প্ৰশ্নটো হ'ল, ঢলা শদিয়া দলং কোনখন নদীৰ ওপৰত নিৰ্মাণ কৰা হৈছে? উত্তৰ, অপশ্যন ডি, লোহিত নদীৰ ওপৰত। নেক্সট কুৱেশ্যনটো হ'ল, বিহু সম্ৰাট বুলি কাক কোৱা হয়? উত্তৰ, অপশ্যন চি, খগেন মহন্ত। খগেন মহন্তক বিহু সম্ৰাট বুলি কোৱা হয়। পিছৰ প্ৰশ্নটো হ'ল, অসমৰ কোনখন ঠাইক সত্ৰ নগৰী বুলি জনা যায়? উত্তৰ, অপশ্যন বি, বৰপেটা। বৰপেটা অসমৰ সত্ৰ নগৰী বুলি জনা যায়। পিছৰ প্ৰশ্নটো লৈছোঁ, কেতিয়া মাজুলী এখন জিলা হিচাপে স্বীকৃতি লাভ কৰে? উত্তৰ, অপশ্যন বি, 2016 চনৰ 8 নৱেম্বৰত। নেক্সট কুৱেশ্যন, অসমীয়া ভাষা অসমত নতুনকৈ প্ৰতিষ্ঠিত কৰা ব্যক্তিগৰাকী কোন? উত্তৰ, অপশ্যন বি, ছাৰ জৰ্জ কেম্বেল। নেক্সট কুৱেশ্যনটো হ'ল, নীল নদী কোন নদীৰ অন্তৰ্গত? উত্তৰ, অপশ্যন চি, আৰ্য নদীৰ। পিছৰ প্ৰশ্নটো লৈছোঁ, অসমীয়া চুটিগল্পৰ পিতৃস্বৰূপ কোন? উত্তৰ, অপশ্যন ডি, লক্ষ্মীনাথ বেজবৰুৱা। অসমীয়া চুটিগল্পৰ পিতৃস্বৰূপ হ'ল লক্ষ্মীনাথ বেজবৰুৱা। নেক্সট কুৱেশ্যন, অসমত কিমান শতাংশ লোকে অসমীয়া ভাষা কয়? উত্তৰ, অপশ্যন চি, 60%তকৈ বেছি। অসমত 60%তকৈ বেছি লোকে অসমীয়া কয়। নেক্সট কুৱেশ্যন, উত্তৰাখণ্ড ৰামায়ণৰ অসমীয়া অনুবাদক কোন? উত্তৰ, অপশ্যন ডি, শ্ৰীমন্ত শংকৰদেৱ। নেক্সট কুৱেশ্যন, কাক অসমীয়া নাট্য সাহিত্যৰ জনক বুলি কোৱা হয়? উত্তৰ, অপশ্যন এ, শংকৰদেৱ। শংকৰদেৱক অসমীয়া নাট্য সাহিত্যৰ জনক বুলি কোৱা হয়। পিছৰ প্ৰশ্নটো হ'ল, প্ৰথম অসমীয়া ৰেকৰ্ডিং কৰা নাটখনৰ নাম কি? উত্তৰ, অপশ্যন বি, ৰুক্মিণী হৰণ। প্ৰথম অসমীয়া ৰেকৰ্ডিং কৰা নাটখনৰ নাম হ'ল ৰুক্মিণী হৰণ। পিছৰ প্ৰশ্নটো হ'ল, ভাৰত ৰত্ন লাভ কৰা প্ৰথম অসমীয়া ব্যক্তি কোন? উত্তৰ, অপশ্যন চি, গোপীনাথ বৰদলৈ। পিছৰ প্ৰশ্নটো হ'ল, শংকৰদেৱে ক'ত মহাপ্ৰয়াণ লাভ কৰিছিল? উত্তৰ, অপশ্যন চি, কোচবিহাৰত। শংকৰদেৱে কোচবিহাৰত মহাপ্ৰয়াণ লাভ কৰিছিল। নেক্সট কুৱেশ্যনটো হ'ল, মহাভৈৰৱ মন্দিৰ কোনে সজাইছিল? উত্তৰ, অপশ্যন বি, বানাহুৰ। মহাভৈৰৱ মন্দিৰ বানাহুৰে সজাইছিল। পিছৰ প্ৰশ্নটো লৈছোঁ, অসমৰ খাজুৰাহ কি? উত্তৰ, অপশ্যন বি, কামাখ্যা মন্দিৰ। নেক্সট কুৱেশ্যন, পবিতৰা অভয়াৰণ্য কোন চনত ৰাষ্ট্ৰীয় স্বীকৃতি লাভ কৰে? উত্তৰ, অপশ্যন বি, 1987 চনত। নেক্সট কুৱেশ্যন, টোকলাই চাহ গৱেষণাগাৰ কোন চনৰ পৰা কাৰ্যকৰী কৰা হয়? উত্তৰ, অপশ্যন চি, 1912 চনৰ পৰা। নেক্সট কুৱেশ্যন, অসমীয়া সাহিত্যৰ ৱাটাৰ স্কট বুলি কাক কোৱা হয়?
উত্তৰ অপশ্যন চি ৰজনীকান্ত বৰদলৈ। ৰজনীকান্ত বৰদলৈক অসমীয়া সাহিত্যৰ ৱাটাৰ স্কট বুলি কোৱা হয়। নেক্সট কুৱেশ্যনটো লৈছোঁ, অসমৰ বিখ্যাত মন্দিৰটোৰ নাম কি? উত্তৰ অপশ্যন বি গুৱাহাটীত অৱস্থিত কামাখ্যা মন্দিৰ। পিছৰ প্ৰশ্ন, আহোম যুগৰ খেলৰ প্ৰাণকেন্দ্ৰ কি আছিল? উত্তৰ অপশ্যন চি ৰংঘৰ। আহোম যুগৰ খেলৰ প্ৰাণকেন্দ্ৰ ৰংঘৰ আছিল। নেক্সট কুৱেশ্যন, অলিম্পিকত অংশগ্ৰহণ কৰা প্ৰথম অসমীয়া কোন আছিল? উত্তৰ অপশ্যন এ ডাক্তৰ তালিমেৰণ আও। নেক্সট কুৱেশ্যনটো লৈছোঁ, ভাৰতৰ সৰ্ববৃহৎ শিৱলিংগটো কোন মন্দিৰত অৱস্থিত? উত্তৰ অপশ্যন বি তেজপুৰৰ মহাভৈৰৱ মন্দিৰ। নেক্সট কুৱেশ্যন, অসমৰ একমাত্ৰ কেঞ্চাৰ চিকিৎসালয়খন কোন ঠাইত অৱস্থিত? উত্তৰ অপশ্যন চি গুৱাহাটীত অৱস্থিত গোপীনাথ নগৰ। নেক্সট কুৱেশ্যন, অসমৰ ঐতিহ্যময় থিয়েটাৰ গৃহ বেণ্ড ষ্টেজ ক'ত অৱস্থিত? উত্তৰ অপশ্যন বি তেজপুৰ। তেজপুৰত অসমৰ ঐতিহ্যময় থিয়েটাৰ গৃহ বেণ্ড ষ্টেজ অৱস্থিত। নেক্সট কুৱেশ্যনটো লৈছোঁ, দেৱদাস নামৰ ছবিখন কিমান চনত নিৰ্মাণ কৰা হৈছিল? উত্তৰ অপশ্যন ডি 1934 চনত। নেক্সট কুৱেশ্যনটো লৈছোঁ, গোপেশ্বৰ মন্দিৰক আন কি নামেৰে জনা যায়? তলত দিয়া আছে শুক্ৰেশ্বৰ মন্দিৰ, গুপ্তেশ্বৰ মন্দিৰ, বিলবেশ্বৰ মন্দিৰ, ওপৰৰ এটাও নহয়। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ল অপশ্যন বি গুপ্তেশ্বৰ মন্দিৰ। গোপেশ্বৰ মন্দিৰৰ আন এটা নাম হ'ল গুপ্তেশ্বৰ মন্দিৰ। লাষ্ট কুৱেশ্যন, বিখ্যাত ভোগজৰা নাটকখনৰ ৰচক কোন? তলত অপশ্যন দিয়া আছে কমলাকান্ত ভট্টাচাৰ্য, হেমচন্দ্ৰ বৰুৱা, ফণী শৰ্মা, বিষ্ণুপ্ৰসাদ ৰাভা। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ল অপশ্যন চি ফণী শৰ্মা। বিখ্যাত ভোগজৰা নাটকখনৰ ৰচক হ'ল ফণী শৰ্মা। প্লিজ ভিডিঅ'টো চাই আছে তেতিয়াহ'লে লাইক কমেণ্ট কৰাৰ লগতে চেনেলটো যদি নতুন তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।